জেড কোম্পানী মোক এটা ইয়াৰফোন ব্লুটুথ ইয়াৰফোন পঠাইছে, সো চাও বক্সটোত কি আছে। জাষ্ট মই আপোনালোকক দেখালোঁ জেপ কোম্পানী। যদি আপোনালোকে এইটো ব্লুটুথ ইয়াৰফোন ল'ব বিচাৰে, মই ডিচক্ৰিপশ্যনত লিংক দি দিছোঁ, আৰু এছাম 15 কোড ব্যৱহাৰ কৰিলে আপোনালোকে 15% ডিছকাউণ্ট পাব। চ' থেংক ইউ ছ' মাছ। স্বাগতম জনাইছোঁ এছামিজ মিক্সাৰৰ আন এটি ভিডিঅ'লৈ। আৰু এতিয়া মোৰ লগত আছে এখন ধাৰাবাহিক চলি আছে, তোমাৰ মৰমে মোক, খুব সুন্দৰ ধাৰাবাহিক ৰঙৰ। তাৰ অভিনেত্ৰী একেবাৰে নৱাগত অভিনেত্ৰী ময়ূৰী গৌতম। স্বাগতম, ধন্যবাদ। চ' একেবাৰে ফ্ৰেছ একেবাৰে নতুনকৈ অভিনয় জগতত আহিছে। চ' কেনেকুৱা এতিয়া, কেনেকুৱা লাগিছে অভিজ্ঞতা অভিনয় কৰি? অভিনয় কৰি খুবেই ভাল লাগিছে। মোৰ প্ৰথম ধাৰাবাহিক এখন। ইয়াৰ আগতে মই মিউজিক ভিডিঅ'জ কৰিছোঁ, এইখন মোৰ প্ৰথম ধাৰাবাহিক তোমাৰ মৰমে মোক। সকলোৱে অসমৰ বিভিন্ন প্ৰান্তৰ পৰা আমি বহুতখিনি ৰেছপঞ্চ পাইছোঁ। অসমৰ ৰাইজে আঁকোৱালি লৈছে এই ধাৰাবাহিকখন খুব ধুনীয়াকৈ, ৰঙৰ জৰিয়তে সম্প্ৰচাৰিত হৈ আছে। সেয়াই আৰু, ভালেই লাগিছে। ঠিক আছে বাৰু, এতিয়া তোমাৰ বিষয়ে অকণমান জানিব বিচাৰিম, আমি আৰু অকণমান সুধিব বিচাৰিম পিছত ধাৰাবাহিকখনৰ বিষয়ে। তোমাৰ ময়ূৰী গৌতম নামটো অলপ ইউনিক টাইপ, নামটোৰ ৰহস্য কি আছে? আচলতে মোৰ বহুতে এইটো কুৱেশ্যন সোধে, একচুৱেলি মোৰ টাইটেলটো সোধে যে ময়ূৰী গৌতম মানে টাইটেলটো কি হয়, মানে ক'ৰ হয় কি এনেকুৱা বহুত সোধে। আচলতে গৌতম হ'ল মোৰ দেউতাৰ নাম, গৌতম কলিতা মোৰ দেউতাৰ নাম। আৰু মই ভাবোঁ যেতিয়ালৈকে মই যিমানখিনি দূৰ আগবাঢ়ি যাম, নেজানো কিমান দূৰ আগবাঢ়ি যাওঁ, এইটো ইণ্ডাষ্ট্ৰিতে হওক বা বিভিন্ন ক্ষেত্ৰত কিমান মই দূৰ আগবাঢ়ি যাওঁ নেজানো, কিন্তু যিমানখিনি যাওঁ মই ভাবোঁ যে মই মোৰ দেউতাক লগত লৈ যাম, দেউতাৰ পৰিচয়টো লগত লৈ যাম। সেইটো কাৰণে মোৰ নামটো ময়ূৰী গৌতম ৰাখি দিলোঁ মই দেউতাৰ নামটো। আচল মোৰ নামটো ময়ূৰী কলিতা, মোৰ টাইটেলটো হৈছে কলিতা। দেউতাকৰ লাডলি নেকি? এজন প্ৰত্যেকজন ছোৱালী আৰু প্ৰত্যেকজন কিছুমান বেছি থাকে, বেছি থাকে। মই মাতকৈ অকণমান দেউতাৰ লগত এটাচমেণ্টটো বেছি, অকণমান বেছি, সেইকাৰণে আৰু দেউতাৰ নামটো ৰাখিছোঁ লগত। ঠিক আছে বাৰু, এতিয়া তোমাৰ ঘৰ ক'ত আৰু ঘৰত কোন কোন আছে? হয়, মোৰ ঘৰ নলবাৰী, নলবাৰী কৃষ্ণনগৰ। ঘৰত মোৰ মা, দেউতা, বাইদেউ, মই আৰু আমাৰ সৰু সৰু পোৱালী, মানে ডগী, মোৰ তিনিটা ডগী আছে। হয় নেকি? এটা মেকুৰীও আছিলে কিন্তু ৰিচেণ্টলি তাই নাই আৰু, সেয়াই আৰু সৰু ফেমিলি। পিতৃ মাতৃৰ নাম? দেউতাৰ নাম গৌতম কলিতা, মাৰ নাম অনুদত্ত কলিতা, আৰু মোৰ বা আছে, তাই গান গায়, প্ৰফেচনেল ছিংগাৰ হয়, প্ৰিয়ংকা কলিতা। প্ৰিয়ংকা কলিতা, অ'কে। তাৰপিছত এতিয়া আহিছোঁ যে ঘৰত মতা নাম তোমাৰ? ঘৰত বহুত নাম আছে, দেউতাই মা বুলি মাতে, মাই মিঠু বুলি মাতে, মোৰ বাই বাবুন বুলি মাতে, মানে মই অকণমান বাচ্চা টাইপ থাকোঁ আৰু, সেইটো কাৰণে বহুতখিনি নাম। স্কুল কলেজ আৰু শিক্ষা ক'ত ক'ত কৰিছিল? স্কুল মোৰ স্কুল আসাম একাডেমি নলবাৰী, নলবাৰীতে হয়। তাৰপিছত মোৰ এইচ এছ হায়াৰ ছেকেণ্ডেৰী মোৰ শংকৰদেৱ একাডেমি নলবাৰী। তাৰপিছত এতিয়া বৰ্তমান মই গ্ৰেজুৱেশ্যন কৰি আছোঁ নলবাৰী কলেজৰ পৰা। নলবাৰী কলেজৰ পৰা দুটা মানে গ্ৰেজুৱেশ্যনো কৰিছে আৰু অভিনয় কৰি আছে। গ্ৰেজুৱেশ্যনো কৰি আছোঁ লগতে অভিনয় কৰিছোঁ, কিমানখিনি পাৰোঁ দুইফালে মেইনটেইন কৰিব ট্ৰাই কৰিছোঁ। বাই জন্মদিন কেতিয়া? জন্মদিন মোৰ 17 জুলাই। 17 জুলাই ইয়াৰটো নুখুদিবা, মই ইয়াৰটো গম পাইছো, কোনোবাই ক'লে মোক নকব আৰু। কোনে কৈছে? কৰবীবাই কৰবী কৈছে, কৈছে মোতকৈ ইমান বছৰ সৰু, তাই কৈছে মোতকৈ ইমান বছৰ সৰু। অভিনয় জগতত আচলতে মানে নেজানো কেনেকে মই প্ৰৱেশ কৰিলো, বা আমাৰ যিজন ডিৰেক্টৰ বৰ্তমান অমিতাভ বৰা, তেখেতৰ চকুত মই কেনেকে পৰিলো মই সিমানখিনিও ভালকে গম নাপাওঁ। ফাৰ্ষ্ট মই মিউজিক ভিডিঅ' কৰিছিলোঁ সমীৰ বুঢ়াগোহাঁই তেখেতৰ লগত, সকলোৱে চিনি পায়, তেখেতৰ লগত মিউজিক ভিডিঅ' কৰিলোঁ। মানে হঠাৎ এদিন মানে ষ্টুডিঅ'ত লগ পালোঁ, মোৰ বা গান গায়, তো তাই ডাবিং মানে গানৰ ৰেকৰ্ডিং কৰিব গৈ আছিলে, তো তাইৰ লগত মই এজ ইউজুৱেল মই তাইৰ লগত গ'লোঁ। তাৰপিছত এনেকুৱা হ'ল, বহি আছিলে এনেকুৱা যে তুমি তোমাৰ নামটো এনেকুৱা এনেকুৱা চিনাকি হ'লোঁ,
তুমি কি কৰা মই ক'লো চিম্পলি মই এতিয়া বৰ্তমান পঢ়ি আছোঁ কিন্তু বাকী এক্টিভিটিজ ক'ব গ'লে মই ডেন্স কৰোঁ আৰু মোৰ এক্টিঙৰ প্ৰতি মানে এটা মানে এটা নিচা থাকে মই মানে আইনাৰ ওচৰতে মানে আইনাৰ ফ্ৰণ্টতে নিজে থিয় হৈ মানে ডাইলগবিলাক কৈ থাকোঁ এনেই যিকোনো মুভিৰ ডাইলগ তাৰপিছত সেয়াই তেনেকৈ মানে সোমালোঁ তাৰপিছত মোক মিউজিক ভিডিঅ' ভিডিঅ'ত এটা দেখিলে অমিতাভ দাই দেখিয়ে মোক কণ্টেক্ট কৰিলে এনেকুৱা এনেকুৱা থ্ৰ'ৰে কণ্টেক্ট কৰিলে তাৰপিছত ফাইনেলি মই কিন্তু তোমাক তোমাক তোমাৰ মৰমে মোক ক'তো দেখা নাই তোমাক মিউজিক ভিডিঅ'তো দেখা নাই তোমাক মই টিকটকত দেখি বন্ধ হৈছে মানে এতিয়া কামত ব্যস্ত থাকা যায় যে অমিতাভ বৰা তেখেতৰ দ্বাৰা পৰিচালিত হৈ আছে আৰু আমাৰ মোক মিউজিক ভিডিঅ'টো দেখিছিলো মই মন্তুমণি শইকীয়াৰ লগত এটা বাগানীয়া ছং এটা কৰমাকে চালে বুলি লাষ্ট ইয়াৰ ৰিলিজ হৈছে তো সেইটো গানত তেখেতে বোলে এনেকে চুৱাইপ কৰি থাকোঁতে হঠাৎ দেখিলে দেখি তেনেকে মোক কণ্টেক্ট কৰিলে তোমাৰ লাগ ভাল আছিল মানে প্ৰত্যেকখন ধাৰাবাহিকে মানে অসমৰ ৰাইজে ইমান ভালকে আদৰি লয় ইমানখিনি মৰম দিয়ে তো সেইটো কাৰণে ময়ো নিজকে লাকি ফিল কৰোঁ যে মই এনেকুৱা এটা মঞ্চত আহি মই কাম কৰিবলৈ সুযোগ পাইছোঁ এই সুযোগটো দিয়াৰ বাবে ধন্যবাদ সকলোকে অমিতাভ বৰা গৌতম দা আছে আমাৰ লগত গৌতম দা তাৰপিছত ভাস্কৰ দা বহুতখিনি মানুহ জড়িত হৈ আছে একচুৱেলি মই এইখন চিৰিয়েলত সোমোৱাৰ আঁৰত সেয়াই ঠিক আছে এয়া আৰম্ভণি ন হ্যাঁ আৰম্ভণি ঠিক আছে ওকে সো আপোনালোকে চাই থাকক আমাৰ নেক্সট ভিডিও আহি আছে চেনেলটো এতিয়ালৈকে ছাবস্ক্রাইব কৰা নাই ছাবস্ক্রাইব কৰিব নাপাহৰিব আৰু ভিডিঅটো লাইক কৰিব নাপাহৰিব আৰু ফেচবুকত চাই আছে যদি পেজটো লাইক কৰিব নাপাহৰিব থেংক ইউ থেংক ইউ